যথেষ্ট চৰ্চা লাভ কৰিছে সামাজিক মাধ্যমত, কেনেকুৱা লাগিছে? হয়, খুবেই ভাল লাগিছে, সকলে সাপোর্ট কৰিছে আৰু মানে সকলোৱে কৈছে যে আৰু আগবাঢ়ি যোৱা। ভাগৰুৱা অনুভৱ মানে বজাই থকাৰ সময়ত নহয়, আমি যেতিয়া ঘৰত যাওঁ হয় তেতিয়া হয়, মানে টোপনিটো বেছি হয়, টোপনি বেছি হয়, টোপনি লাগি থাকে ন? হয় হয়, শক্তি মানে কি, সকলে সকলে উৎসাহিত কৰি তোলে আৰু মৰমখিনি হয় হয়। আৰু ভৱিষ্যতলৈ মানে এই দলটো শেষ হ'ব নালাগে, মানে মই যদিও ইয়াৰ পৰা যাওঁ বা কিবা বিশেষ কাৰণত যাবলগীয়া হয়, মানে নতুন এজনে শিকাইহে যাম। সামাজিক মাধ্যমত ভাইৰেল হোৱা এটা বেণ্ড পাৰ্টি, সিহঁতৰ আছে এটা বিশেষত্ব, কাৰণ তাৰে যুৱতীসকলে এটা বিশেষ সাজ পৰিধান কৰি এই বেণ্ড পাৰ্টিটোত সংযোগ কৰে তেখেতৰ বিশেষ প্ৰদৰ্শন। আজি আমাৰ মাজত আছে সেই বিশেষ বেণ্ড পাৰ্টিটো, তাৰে এগৰাকী বিশেষ যুৱতী বুলি ক'ব লাগিব, কাৰণ সেই যুৱতীগৰাকীয়ে ড্ৰাম বজাই ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত। আমি তেখেতৰ ওচৰত পোনে পোনে যাব খুজিছোঁ। আপোনাৰ নামটো? নমস্কাৰ, মোৰ নাম শ্ৰী মনীষা দাস। কেতিয়াৰ পৰা আৰম্ভ কৰিছা এনেকৈ ড্ৰাম বজোৱা তুমি? আমাৰ মানে যেতিয়াৰ পৰা মানে আমাৰ এইটো ৰিহাৰ্চেল হৈছে আজি কমেও 8 মাহমান হ'ল। যথেষ্ট চৰ্চা লাভ কৰিছে সামাজিক মাধ্যমত, কেনেকুৱা লাগিছে? হয়, খুবেই ভাল লাগিছে, সকলে ছাপৰ্ট কৰিছে আৰু মানে সকলোৱে কৈছে যে আৰু আগবাঢ়ি যোৱা সেইটোৱে। এতিয়া তোমাৰ কিমান দূৰ ইচ্ছা যে ড্ৰাম বজাই থাকিম নে মানে বেলেগ কিবা এটা চিন্তা লৈছা যে মই ইয়াৰ পিছত এনেকুৱা এটা কাম কৰিম বা ড্ৰামে বজাই থাকিম, কি ভাবিছা? মানে সকলোখিনিয়ে মানে এতিয়া যিহেতু সকলোখিনিয়ে মানে পঢ়াখিনিও আগবাঢ়ি যাই আছে, সকলোখিনিয়ে আগবাঢ়ি যাব বিচাৰিছোঁ আৰু ভৱিষ্যতলৈ মানে এই দলটো শেষ হ'ব নালাগে, মানে মই যদিও ইয়াৰ পৰা যাওঁ বা কিবা বিশেষ কাৰণত যাবলগীয়া হয়, মানে নতুন এজনে শিকাইহে যাম। শিকাইহে যাম, হয় সেইটো। আৰু কিমান দিন হ'ল, কিমান দিনৰ পৰা জড়িত হৈ আহিছা? মানে খুৰাৰ মানে হৰমোহন দাস, তেখেতৰ বহুতকেইটা দল আছে, মানৱ প্ৰতিমাৰ দল, মানৱ প্ৰতিমাত থকা আজি মই 2 বছৰে হ'ল, তেতিয়াৰ পৰাই মই এই দলটোত আছোঁ। মাজতে এইটো আমাৰ দল বেণ্ড পাৰ্টি দলটো খুলিছে, 8 মাহমান হ'ল, এইখিনি আৰু। ক'ত শক্তি পোৱা ইমান যে হয়তো বিয়া এখন বিয়াৰ অনুষ্ঠানত বহুত সময় বজাব লাগে, হয়তো কেতিয়াবা নিশাটো বা 4-5 ঘণ্টা, ইমান শক্তি ক'ত পোৱা? শক্তি মানে কি, সকলে সকলে উৎসাহিত কৰি তোলে আৰু মৰমখিনি হয় হয় হয়। আৰু হয়তো কেতিয়াবা নিশাটো কটাব লাগে, কেতিয়াবা এনেকুৱা হৈছেনে যে গোটেই নিশাটো পাৰ কৰি দিছা এখন বিয়া ঘৰত? নাই, তেনেকুৱা নাই, আমাৰ এগ্ৰিমেণ্ট থাকে 10 বজালৈ। কিমান ঘণ্টা থাকিব লাগে? কিমান ঘণ্টা মানে আমাৰ ৰাতিপুৱা কেতিয়াবা দূৰৰ জেগাত আমি সোনকালে যাব লগা হয় আৰু ওচৰৰ জেগাত আমি 9টা বজাত বা 10টা বজাত তাত যাই পাব লাগে। ৰাতি আমাৰ এটাই টাইম থাকে, 10 বজালৈ। হয়, ভাগৰুৱা কেতিয়াবা অনুভৱ নহয়নে? ভাগৰুৱা অনুভৱ মানে বজাই থকাৰ সময়ত নহয়, আমি যেতিয়া ঘৰত যাওঁ হয় তাৰ পৰৱৰ্তী দিনত নিশ্চয় থাকে, কাৰণ এখনৰ পিছত এখন পৰ্যায়ক্ৰমে তেতিয়া ভাগৰ অনুভৱ নহয়, তেতিয়া হয় মানে টোপনিটো বেছি হয়, টোপনি বেছি হয়, টোপনি লাগি থাকে ন? হয় হয়। ঠিক আছে, আমি অন্য এগৰাকীৰ ওচৰলৈ যাব বিচাৰিছোঁ, কাৰণ আমি দেখিছোঁ যুৱতীগৰাকীতকে পেপাটো অকণমান দীঘল যেনে লাগিছে, ইমান জোৰ ক'ত পায় আপুনি? আমি যদি কিবা এটা শুনি মানে শুনো, এতিয়া কিবা এটা যদি বজাই দিয়ে ঢোলমলকে পাম নহয়, কিবা এটা যিকোনো এটা গান ধন্যবাদ। আৰু দেখিছে নহয় এইসকল যুৱতী এতিয়া ওলাই আহিছে এনেদৰে, কোনো লাজমান নাই, কোনো অভিমান নাই, নিস্বাৰ্থে নিজক প্ৰতিষ্ঠিত কৰিবলৈ এনেদৰে ওলাই আহিছে, আৰু আমি সকলোৱে মানিব লাগিব আৰু অসমবাসীয়ে যাতে এইসকল যুৱক যুৱতীক মৰম দিয়ে, আশীৰ্বাদ দিয়ে, তাৰে কামনা কৰিছোঁ।